চাওকগে এতিয়া মোৰ তাতে বেয়া LED 4-5টা মান আছে 3টা মান একেবাৰে বেয়া হৈ গৈছে বহুত বেয়া হৈ আছে আৰু 3টা মানৰ কৰি দেখাই দি আছো ঘৰৰ ম্যাক্সিমাম LED লাইটৰে যিবিলাক LED থাকে লাইটৰ ভিতৰত কোনোবা নহয় কোনোবা এটা ফিউজ গৈ থাকে আমি যদি সেইটো ডাইৰেক্ট কৰি দিওঁ বাকি এইটো যদি ডাইৰেক্ট কৰি দিয়া যায় তেতিয়া LED টো জ্বলি যায় সো আমি এতিয়া LED টো সোল্ডাৰিং কৰি ডাইৰেক্ট কৰি দিম চাবদে এতিয়া আমি এই LED টো ভাঙি কেনে ভিতৰ এটো আমি উলিয়াই লৈ এটা আমি সোল্ডাৰিং কৰি দিম সোল্ডাৰিং কৰি দিয়াৰ লগে লগে ইয়াৰ এটো সাৰ্কলটো আপোনাৰ সম্পূৰ্ণ হৈ যাব সাৰ্কলটো সম্পূৰ্ণ হৈ গলে লাইটটো জ্বলি যাব
চাওক হৈ গ'ল কেপটো লগাই দিয়ক আৰু আকৌ ব্যৱহাৰ কৰিব পাৰিব এটা